ছাবস্ক্রাইব কৰক জনটেক চেনেলটোৰ লেটেষ্ট টেকন'লজি ৰিলেটেড সকলোকে আগত চাবলৈ। ৰাজ্যৰ ছাত্ৰ ছাত্ৰীৰ বাবে গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ কাৰণে HDFC বেংকে আপোনালোকৰ কাৰণে স্কলাৰশ্বিপ আগবঢ়াইছে আৰু এই স্কলাৰশ্বিপ আপোনালোকে লাভ কৰিব পাৰে 2022 আৰু 23 বৰ্ষত। যিসকল ছাত্ৰ ছাত্ৰী 1-6 পঢ়ি আছে বা 6-12 বা গ্ৰেজুৱেশ্যন কৰি আছে সকলোৰ বাবে প্ৰযোজ্য ST SC জেনেৰেল সকলোৱে HDFC বেংক স্কলাৰশ্বিপ পাব আৰু ইয়াত কোৱালিফিকেশ্যনসমূহ লিখি দিছে BBA MBA যিসকলে প্ৰাইভেটতো কৰি আছে তেওঁলোকে পাব এই স্কলাৰশ্বিপটো। আৰু আপোনালোকৰ স্কলাৰশ্বিপৰ এমাউণ্ট কিমান হ'ব, এমাউণ্টটো হ'ব আপোনালোকৰ 15,000 1-6 যিসকল ল'ৰা ছোৱালী 7-12 যিসকল তেওঁলোকে 18,000, যিসকল ডিপ্ল'মা কোৰ্চ কৰি আছে তেওঁলোকৰ 20,000 আৰু যিসকলে আণ্ডাৰ গ্ৰেজুৱেট তাৰ মানে গ্ৰেজুৱেশ্যন কৰি আছে তেওঁলোকৰ 30,000, যিসকলে প্ৰফেচনেল আণ্ডাৰ গ্ৰেজুৱেট কৰি আছে তেওঁলোকৰ কাৰণে 50,000 আৰু যিসকলে জেনেৰেল পষ্ট গ্ৰেজুৱেট কোৰ্চ কৰি আছে তেওঁলোকৰ কাৰণে 35,000, যিসকলে প্ৰফেচনেল পষ্ট গ্ৰেজুৱেট কোৰ্চ কৰি আছে তেওঁলোকে 75,000 টকালৈকে লাভ কৰিব পাৰে। আপোনালোকে আপলোড কৰিব লাগিব ফটোগ্ৰাফ পাছপৰ্ট চাইজ ফৰ্মেট JPEG ফৰ্মেটত। আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰীৰ মাৰ্কশ্বিট আছে কাৰেণ্ট মাৰ্কশ্বিট ৰিজাল্ট দিয়াখন সেইখন লাগিব আৰু আপোনালোকৰ আধাৰ কাৰ্ড ডিটেইলছ লাগিব, ড্ৰাইভিং লাইচেঞ্চ হ'লেও হ'ব, ষ্টুডেণ্ট কাৰেণ্টলি এডমিশ্যন লোৱা ৰিচিপ্টখন যিসকল আপোনালোকে এডমিশ্যন ল'লে কলেজ শ্লিপ বুলি কয় সেইখন লাগিব আৰু ID কাৰ্ড আপোনালোকৰ এখন লাগিব, আপোনালোকৰ পাছবুক লাগিব, পাছবুক আৰু আপোনালোকৰ এইটো আপোনাৰ কম্পালচৰি পাছবুক থাকিবই লাগিব। যিসকল ল'ৰা ছোৱালীয়ে পাছবুক এতিয়ালৈকে বনোৱা নাই তেওঁলোকে বনাই লওক। আবার আপনাদের 55% মার্কর উপর পাব লাগিব আপনাদের প্রিভিয়াস এক্সামিনেশন যেটো ক্লাস পাস করে আহিলে সেইটো, আর যিসকল লড়া ছোৱালী 2.5 লাখ এনুয়াল ইনকাম সেইসকল লড়া ছোৱালীহে এইটো কারণে প্রযোজ্য। লাস্ট ডেট 31-8-2022। সো ফ্রেন্ডস সোনকালে এপ্লাই করব। আজি লড়াইছো, গুড বাই, জয়।